আজি আপোনালোকে জানে যে আমাৰ ভাৰতবৰ্ষত ওয়াক্ফ এমেণ্ডমেণ্ট বিল যিটো নতুন চৰকাৰে আনিছে এইটো লৈ গোটেই ভাৰতত এটা তুৰপাৰ চলি আছে। আমাৰ অসম এইটোত পিছে থকা নাই। আপোনালোকক আমি মাতিছোঁ যে এই বিলৰ 100% আমাৰ অসম যুৱদলমায়ে বিৰোধিত কৰি আছে। এই বিলত আছে 8.7 লাখ একৰ জমিন, এইটোৰ ভিতৰত গভৰ্ণমেণ্টে প্ৰপাৰ্টি আমাৰ বৰ্ডাৰ আছে মুছলমানৰ, আৰু 9.7 লাখ প্ৰপাৰ্টি আছে। এইটো ইমান ডাঙৰ এটা প্ৰপাৰ্টি হয় যে আমাৰ বিভিন্ন টাইমে মই নিজে কৈছোঁ বোলে চৰকাৰে ৱাকফৰ যিমান মাটি আছে আমাক মুছলমানক চমজাই দিব লাগে, আমাৰ তাৰপিছত কোনো ইউনিভাৰ্চিটি দিব নালাগে, কোনো মেডিকেল কলেজ দিব নালাগে, কোনো শিক্ষা প্ৰতিষ্ঠান দিব নালাগে। এই প্ৰপাৰ্টিটো যদি আমি পাই যাওঁ আৰু 25% যদি আমি এইটো ইস্তেমাল কৰি দিব পাৰোঁ, আমাৰ যিমান প্ৰব্লেম আছে চব সমস্যা হৈ যাব। বেৱাৰ সকলৰ মামলা, এটিমৰ মামলা, অৰ্ফেনাইজৰ মামলা, এডুকেশ্যনৰ মামলা, মেডিকেলৰ মামলা চব আমাৰ শেষ হৈ যাব। বুজিলে? আমি এইবাৰ দেখি আছোঁ যে বিজেপি গভৰ্ণমেণ্টে, আৰ এছ এছ গভৰ্ণমেণ্টে, মোদী গভৰ্ণমেণ্টে নতুন যে বিলটো আনি আছে, আগে এইটো আলোক ব্যৱস্থা আছিল, মানুহ কোনো জেগাত যাব পাৰে, চেলেঞ্জ কৰিব পাৰে, এপ্লাই দিব পাৰে। এইবাৰ এইটো দি দিছে এজন ডিচি, ডিএম, ডিষ্ট্ৰিক্ট কালেক্টৰ, ইয়াৰ ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট, এজন মেজিষ্ট্ৰেট, সি নিজে আৰ এছ এছৰ মাইণ্ডৰ মানুহ থাকিব পাৰে। আৰু হৈছে আজিকালি চব জেগা আৰ এছ এছৰ মানুহ দি আছে। এই মানুহবিলাকে যেতিয়া 20-25 জন 50 জন ল'ৰা বিশ্ব হিন্দু পৰিষদৰ আহি যাব, আমাৰ যে বাপ দাদা নহয় হাজাৰ বৰ আগৰ পৰা প্ৰপাৰ্টি ভোগ কৰা হৈছে, এইটো আমাৰ কোৰাণ হাদিছ হিচাপে এই আমাৰ আছিল যে কোনো মানুহ মৰাৰ আগে যদি কোনো মানুহ কোনো ভাল কামৰ কাৰণে কোনো প্ৰপাৰ্টি দি যায়, এই পাৰ্টিটো যিমান দিন দিন নহয় পৰকালৰ ট্ৰাইনম এই মানুহ যে পুণ্য পাব, সব পাব। আৰু এই ইস্যু লৈ, এই চেণ্টিমেণ্ট লৈ আমাৰ বাপ দাদা, বৰদাদা হাজাৰ বৰ আগৰ পৰা এই প্ৰপাৰ্টিটো দি আহিছে। এতিয়া এই চৰকাৰৰ নিয়ত খৰাব হৈছে। আজি আপোনালোকে জানে দিল্লীত মই আছিলোঁ 15 বৰ্ষ 16 বৰ্ষ, যে যিমান 5-ষ্টাৰ কেইবাটা হোটেল আমাৰ বম্বেত, 5-ষ্টাৰ হোটেল, ইভেন আদানী আৰু আমাৰ আম্বানীয়ে যে প্ৰপাৰ্টিটো কাম কৰি আছে, ঘৰ বনাইছে, এইটো ৱাক্ফ বৰ্ডৰ প্ৰপাৰ্টি, আৰু সেইটো ৱাক্ফ বৰ্ডৰ মানুহসকলক কিনি ঘৰ বনাইছে, আৰু এটি অৰ্ফেনেজ খালি কৰাই দিছে। এইটো এনেকুৱা চলি আছে। আজি 5-ষ্টাৰ হোটেলৰ পাৰ মান্থ 1000 টকা, যে 5-ষ্টাৰত গৈ আপুনি যদি একচাপ চাহ খায় 5000 টকা দিব লাগে, তাত ৰেণ্ট হৈ আছে মাত্ৰ 1000 ৰুপিজ। এইটো কি জাষ্টিফাই হয় নেকি? এইটোৰ ওপৰত আমাৰ মুছলমান নেতাসকলে টাইম টু টাইম আৱাজ উঠাইছিল, আমাৰ প্ৰপাৰ্টিটো আমাক বেক কৰি দিয়ক, যদি আপোনালোকে আমাক দি দিয়ে ইমানদাৰী যাতে আমাক একো দিব নালাগে, কোনো চৰকাৰৰ এহচান আমাৰ নালাগে। এইটো লৈ এতিয়া চৰকাৰে ৱান্স ফৰ অল এই প্ৰব্লেমটো ছল্ভ কৰাৰ প্ৰগ্ৰাম লৈছে। লৈ কেনেকুৱা এই প্ৰপাৰ্টি যিমান ভাৰতবৰ্ষত আছে চবৰ ওপৰত আমি কব্জা কৰি ল'ব পাৰোঁ। ছোট মোট সেইটো সৰু সৰু নহয়। আপোনালোকে চাওক আজি 9.7 লাখ প্ৰপাৰ্টি আছে, হেকাৰ আছে, শুনো মনো কথা নহয়। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।